যিসকল ছাত্ৰ ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয় অধীনত বি এ বি কম বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ ফিফ্থ ছেমিষ্টাৰ পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে হয়তো তোমালোকে ইতিমধ্যে গমেই পাইছা তোমালোকৰ ছেমিষ্টাৰ ফাইনেল পৰীক্ষাকেইটা অপেন বুক ছিষ্টেমত অনুষ্ঠিত কৰিব গুৱাহাটী বিশ্ববিদ্যালয়ে। তোমালোকৰ অপেন বুক ছিষ্টেমৰ বিষয়ে গুৱাহাটী বিশ্ববিদ্যালয়ে এটা নতুন গাইডলাইন জাৰি কৰিছে। এই গাইডলাইনত লিখিছে যে যদি তোমালোকে অপেন বুক ছিষ্টেমত যেতিয়া পৰীক্ষা দিবা, পৰীক্ষা দিয়াৰ সময়ত যদি তোমাৰ কোনো ধৰণৰ অসুবিধা হয়, যেনে তোমালোকে যেতিয়া উত্তৰৰ বহি আপলোড কৰিবা, আপলোড কৰাৰ সময়ত যদি কিবা কাৰণত তোমালোকৰ উত্তৰৰ বহিকেইটা আপলোড কৰিব নোৱাৰা, তেতিয়াহ'লে কি হ'ব? ইয়াৰ আৰু এটা ব্যৱস্থা কি, অৰ্থাৎ তোমালোকে তোমালোকৰ উত্তৰৰ বহি যদি আপলোড কৰিব নোৱাৰা, তেতিয়াহ'লে তোমালোকে কোনটো হেল্পলাইন নাম্বাৰত ফোন কৰিবা, বা তোমালোকে কোনটো ইমেইলত জমা দিবা, বা কোনটো ইমেইলত আপডেট কৰিবা, আৰু কি পদ্ধতিৰ জৰিয়তে তোমালোকৰ যি উত্তৰৰ বহি আছে উত্তৰৰ বহিকেইটা আপডেট কৰিব পাৰিবা, অৰ্থাৎ আপলোড কৰিব পাৰিবা, এই সন্দৰ্ভত গুৱাহাটী বিশ্ববিদ্যালয়ৰ অতি সুন্দৰ গাইডলাইন জাৰি কৰিছে। মই ভাবোঁ যে তোমালোকে যদি এই গাইডলাইনকেইটা জানি লোৱা, তেতিয়াহ'লে তোমালোকে অপেন বুক ছিষ্টেমত পৰীক্ষা দিয়াৰ সময়ত কোনো ধৰণৰ অসুবিধা নহ'ব, তোমালোকে অতি সুন্দৰভাৱে অপেন বুক ছিষ্টেমত পৰীক্ষা দিব পাৰিবা। তো এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা সৰু অনুৰোধ জনাইছোঁ, তোমালোকে যদি এতিয়ালৈকে আসাম অনলাইন টেক চেনেলক ছাবস্ক্ৰাইব কৰা নাই, চেনেলক ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰা, কাৰণ তোমালোকে জানা যে এইটো চেনেলত তোমালোকে প্ৰতিদিন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা অহা এটা এটা আপডেট তোমালোকে এইটো চেনেলত পাই থাকিবা, গতিকে চেনেলক ছাবস্ক্ৰাইব কৰি দিবা। এতিয়া দেখাম যে আজি হ'ল 20 জুন, আজি 20 জুন তাৰিখে গুৱাহাটী বিশ্ববিদ্যালয়ে কি নতুন আপডেট আনিছে। দেখা পাইছা বন্ধু বান্ধৱীসকল, গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা অপেন টেক্সট বুক এক্সামিনেশ্যন 2020 এনেকুৱা ধৰণে আপডেট এটা প্ৰকাশ পাইছে, অৰ্থাৎ তোমাৰ অৰ্থাৎ ইউ জি ষ্টুডেণ্টৰ কাৰণে, অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেটৰ বি এ বি কম বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰ যিসকল ছাত্ৰহঁতে পৰীক্ষা দিব অপেন বুক ছিষ্টেমত, সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এইখন ন'টিফিকেশ্যন জাৰি কৰিছে। এই ন'টিফিকেশ্যন আগৰ দৰে ঠিকেই আছিলে, আগতে যি এটা গাইডলাইন জাৰি কৰিছে সেই গাইডলাইনখনতে একেই আছিলে, কিন্তু এটা চেঞ্জ কৰিছে, এটা মানে তোমালোকৰ নতুন এটা আপডেট গাইডলাইন জাৰি কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা। মই মাত্ৰ সেইখন গাইডলাইন দেখাই দিবলৈ চেষ্টা কৰিম, ভিডিঅ'টো দীঘলীয়া নকৰি কাৰণ সময়ৰ বহুত প্ৰয়োজন। তো এই গাইডলাইনখিনি কি আছিলে মই দেখাই দিবলৈ চেষ্টা কৰিম। তো ইয়াত আছিলে 9 নম্বৰ পেজত তোমালোকে নতুন গাইডলাইনখিনি প্ৰকাশ পাইছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা। ইয়াত কৈছে যে এই যি গাইডলাইন জাৰি কৰিছে এটি ইম্পৰ্টেণ্ট গাইডলাইন হয়। ইয়াত কৈছে মহাবিদ্যালয় স্তৰত পাব পৰা সহায়তা, অৰ্থাৎ প্ৰত্যেকখন মহাবিদ্যালয়ে নিজৰ পৰীক্ষাৰ্থীসকলৰ কাৰণে এটা হেল্পলাইন নম্বৰ ঘোষণা কৰিব, যিটো পৰীক্ষাৰ্থীসকলে পৰীক্ষাৰ সময়ত কাৰিকৰী সহায়তাৰ কাৰণে যোগাযোগ কৰিব পাৰিব। ইয়াত কৈছে তোমালোকে যেতিয়া অপেন বুক ছিষ্টেমত পৰীক্ষা দিবা, পৰীক্ষা দিয়াৰ সময়ত তোমালোকৰ যদি কিবা অসুবিধা হয়, তেতিয়াহ'লে তোমাৰ নিজৰ কলেজে এটা হেল্পলাইন নাম্বাৰ প্ৰস্তুত কৰিব, সেই হেল্পলাইন নাম্বাৰত তোমালোকে এটা ইমেইল বা হেল্পলাইন নাম্বাৰত তোমালোকে কল কৰিবা, আৰু কল কৰাত তোমালোকৰ যি অসুবিধা হৈছে সেই অসুবিধাটো তোমালোকৰ সঁহাৰি দিব তোমাৰ নিজৰ কলেজৰ যি হেল্পলাইন নাম্বাৰ আছে বা যি গাইডলাইন আছে। তো এই দ্বিতীয় নম্বৰত কৈছে যদি কিবা কাৰণবশতঃ কোনো পৰীক্ষাৰ্থীয়ে উত্তৰ বহি নিৰ্ধাৰিত 1 ঘণ্টাৰ ভিতৰত আৰু অতিৰিক্ত 30 মিনিটৰ ভিতৰতে আপলোড কৰিব নোৱাৰে, তেন্তে তেওঁৰ ওপৰত উল্লেখ কৰা হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰিব, আৰু তেওঁক ইমেইলৰ যোগেদি উত্তৰ বহি জমা কৰিবলৈ দিয়াৰ অনুমতি দিয়া হ'ব পাৰে, যদিহে পৰীক্ষাৰ্থীয়ে আপলোড কৰিব নোৱাৰা উপযুক্ত প্ৰমাণ দেখুৱাব পাৰে। ইয়াত কৈছে যে তোমালোকে যদি নিৰ্ধাৰিত যি 1 ঘণ্টা সময় দিয়া হ'ব, তাৰোপৰি তোমালোকে যদি আধা ঘণ্টা সময় দিয়া হ'ব, অৰ্থাৎ তোমাৰ ক'বলৈ গ'লে মুঠতে তোমাৰ 1.5 ঘণ্টা সময় দিয়া হ'ব তোমালোকক উত্তৰৰ বহি আপলোড কৰাৰ বাবে। তোমালোকে এই 1.5 ঘণ্টাৰ সময়ৰ ভিতৰতো যদি তোমালোকে এই উত্তৰৰ বহি আপলোড কৰিব নোৱাৰা, তেতিয়াহ'লে তোমাৰ নিজৰ কলেজৰ হেল্পলাইন নাম্বাৰত ফোন কৰিবা, আৰু হেল্পলাইন নাম্বাৰত ফোন কৰাৰ পিছত তোমালোকে এটা ইমেইল দিব, সেই ইমেইলত তোমালোকে নিজৰ উত্তৰৰ বহি আপলোড কৰিব পাৰিবা, সেই ইমেইলত তোমালোকে দিব, তাৰ অনুমতি দিলেহে তোমালোকে আপডেট কৰিব পাৰিবা, অৰ্থাৎ আপলোড কৰিব পাৰিবা। যদি কলেজৰ ফালৰ পৰা তোমাৰ অনুমতি নিদিয়া, তেতিয়াহ'লে তুমি ইয়াত আপলোড কৰিব নোৱাৰিবা। আৰু ইয়াত কৈছে যে এই ইমেইলটো প্ৰত্যেকখন মহাবিদ্যালয়ৰ কাৰণে বেলেগ বেলেগ হ'ব, আৰু এই মাত্ৰ সেই মহাবিদ্যালয়ৰ পৰীক্ষাৰ্থীৰ কাৰণেহে প্ৰযোজ্য হ'ব, আৰু এই ইমেইলৰ পাবৰ কাৰণে পৰীক্ষাৰ্থীসকলে নিজৰ মহাবিদ্যালয়ৰ লগত যোগাযোগ কৰিব পাৰিব, অৰ্থাৎ তোমালোকে যি নিজৰ কলেজ আছে সেই নিজৰ প্ৰত্যেকটো কলেজৰ কাৰণে প্ৰত্যেকটো হেল্পলাইন নাম্বাৰ বেলেগ বেলেগ হ'ব, আৰু তেওঁলোকে হেল্পলাইন নাম্বাৰত ফোন কৰিব লাগিব, ফোন কৰাৰ পিছত তোমালোকে ইমেইল দিব, আৰু সেই ইমেইলটো বেলেগ হ'ব।
ইয়াত কৈছে যে তোমালোকে যদি উত্তৰ বহি আপলোড কৰিব নোৱাৰিবা আপলোড ইয়াত কৈছে দ্বিতীয় নম্বৰ দফাত কৈছোঁ মই সংক্ষেপে কৈ দিছোঁ ইয়াত কৈছে যে এনেকুৱা অসফলতাৰ সফলতাৰ প্ৰমাণত পৰীক্ষাৰ্থীজনে আপলোড কৰিবলৈ চেষ্টা কৰাৰ পৰীক্ষাৰ পৰ্টেলৰ স্ক্ৰীনশ্বট লিপি অৰ্থাৎ তোমালোকে যদি আপলোড কৰিব নোৱাৰা তাৰ কি প্ৰমাণ প্ৰমাণ হিচাপে তোমালোকে এটা স্ক্ৰীনশ্বট ল'ব লাগিব আৰু সেই স্ক্ৰীনশ্বটটো তোমাৰ যি মহাবিদ্যালয় আছে সেই মহাবিদ্যালয়খনত প্ৰদান কৰিব লাগিব সেই স্ক্ৰীনশ্বটখিনি চাই যে তোমাৰ আপলোড হোৱা নাই তেতিয়াহে তোমাৰ সেই ইমেইলখন দিব আৰু তোমালোকে সেই ইমেইলত তোমাৰ নিজৰ যি উত্তৰৰ বহি আছে উত্তৰৰ বহিকেইটা আপলোড কৰিব পাৰিবা দেখা পাইছা স্ক্ৰীনশ্বট থাকিব পাৰিব য'ত আপলোড কৰিবলৈ চেষ্টা কৰা সময় লিপিবদ্ধ হৈ থাকিব লাগিব আৰু লগতে আপডেটহে হোৱা নাই এই বাৰ্তাৰ প্ৰতিলিপি থাকিব লাগিব দেখা পাইছা বন্ধু বান্ধৱীসকল সুন্দৰভাৱে কৈ দিছে গুৱাহাটী বিশ্ববিদ্যালয়ে এটা সুন্দৰ জাননী প্ৰকাশ পাইছে এই জাননীখন বহুত জৰুৰী হয় তোমালোকৰ কাৰণে ইয়াত কৈছে যে অসফলতাৰ প্ৰমাণ পৰীক্ষাৰ কম্পিউটাৰ ব্যৱহাৰত নথিভুক্ত হৈ থকা তথ্যৰ লগত প্ৰমাণৰ অত্যতাৰ বাবে পৰীক্ষাৰ্থী হ'ব পৰা জমা আৰু প্ৰমাণকৃত পৰীক্ষাৰ্থী প্ৰমাণসিদ্ধ কৰাৰ পাছতহে জমা উত্তৰ বহি গৃহীত কৰা হ'ব ইয়াত আৰু এটা গাইডলাইন জাৰি কৰিছে ওপৰত মই তোমালোকক দেখাই দিবলৈ চেষ্টা কৰিম ইয়াত গুৱাহাটী বিশ্ববিদ্যালয়ে কৈছে অতিৰিক্ত উপদেষ্টা মই এটা ভিডিঅ'তে এই সম্পূৰ্ণ ভিডিঅ'খন বনাই দিব চেষ্টা কৰিম ইয়াত কৈছে যে তোমালোকৰ অতিৰিক্ত গুগল ব্ৰাউজাৰটো অ'পেন কৰিবলৈ কৈছে তোমালোকৰ যি কাম আছে গুগল ব্ৰাউজাৰটো অ'পেন কাম কৰিবলৈ কৈছে অৰ্থাৎ তোমাৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰিবা আৰু অপেন কৰি তাত পৰীক্ষা দিব তো এইখনে আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এটা সৰু এটা আপডেট যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব আৰু চেনেলখন যদি নতুন চেনেলকে ছাবস্ক্ৰাইব কৰি দিব আজিলৈকে এইখিনিতে।